পুনৰ স্বাগতম জনাইছোঁ অন্য প্ৰসংগৰ মাজলৈ। এটি দেৱশিশুৰ কথা আজি আমি আলোচনা কৰি আছোঁ। কেৱল এটি দেৱশিশুৱেই নহয়, অসমত ভাৰতবৰ্ষত এনে হাজাৰ লাখ লাখ দেৱশিশু আছে যিসকলে জন্মৰ পাছতেই বহু সমস্যাত ভোগে। কিন্তু সেই সমস্যা সমাধানৰ ক্ষেত্ৰত কিমান দূৰ পদক্ষেপ গ্ৰহণ কৰিব পৰা হয় তাৎক্ষণিকভাৱে, কিমানখিনি ইকুইপমেণ্ট, কিমানখিনি আন্তঃগাঁথনি আমাৰ সৈতে আছে চিকিৎসা বিজ্ঞানৰ, সেই সকলো কথা আমি আলোচনা কৰিম। পুনৰবাৰ ডিব্ৰুগড়লৈ যাব বিচাৰিছোঁ বৰ্তমান ৰীতা বৰা ফুকন আমাৰ সৈতে আছে। ইতিমধ্যে ৰীতা বৰা ফুকন বাইদেউ, আপোনাৰ সৈতে বিভিন্ন কথা আলোচনা কৰিলোঁ। প্ৰাথমিক অৱস্থাত আপোনালোকে যিহেতু চিকিৎসা আগবঢ়াইছিল সেই কণমানি দেৱশিশুটিক, আৰু বৰ্তমান যিহেতু মাতৃৰ সৈতে গৈ বা পিতৃৰ সৈতে গৈ শিশুটি গংগাৰামত আছেগৈ, প্ৰাথমিক অৱস্থাত আপোনালোকে যথেষ্ট জটিলতা দেখিবলৈ পাইছিল আৰু মাতৃৰ মন, সেই সময়ত মাতৃগৰাকীৰ সৈতে হয়তো আপুনি কথা পাতিছিল, মাতৃৰ অনুভৱ কি আছিল, তেওঁ প্ৰাথমিকভাৱে কি কৈছিল আপোনালোকৰ সন্মুখত? সাধাৰণতে যেতিয়া এঘৰ মানুহলৈ এটা কেঁচুৱা আহিবলৈ সম্ভাৱনা হয় তেতিয়া প্ৰতি ঘৰৰ মেম্বাৰ্ছ যেনেকৈ মাক দেউতাক প্ৰত্যেকেই খুব আনন্দতেই থাকে আৰু তেওঁলোকৰ এটা এক্সপেক্টেশ্যন থাকে যে ধুনীয়া কেঁচুৱা এটা লৈ পেলাই ঘৰলৈ যাব। আৰু তাৰপিছত যদি কিবা এটা জটিলতা আহে সেইটোত মানুহ ঘৰ ভাগি পৰে আৰু সেই এইটোৱেই হৈছিল তেওঁলোকৰ ক্ষেত্ৰতো। আৰু আন্তঃগাঁথনিৰ কথা যিটো আপোনালোকে কৈছে অলপ আগতে, সেইটো মই কওঁ যে এতিয়া প্ৰেজেণ্ট সময়ত মানে আমাৰ বহুতখিনি ভাল হ'ল। মই 2006 চনত চণ্ডীগড়ৰ পৰা PGI চণ্ডীগড়ৰ পৰা নৱজাতকৰ বিশেষজ্ঞ হিচাপে DM কৰি পেলাই মই অসম মেডিকেল কলেজত আহিছিলোঁ আৰু তেতিয়া আমাৰ ইয়াত আন্তঃগাঁথনি বুলিবলৈ একোৱেই নাছিলে। কিন্তু এই কেইবছৰৰ ভিতৰত আমাৰ চৰকাৰে বহুতখিনি সুবিধা আমাৰ কাৰণে আগবঢ়াইছে আৰু এখন মানে ভাল হস্পিটেলত থাকিবলগীয়া প্ৰতিটো বস্তুৱে আমাৰ হস্পিটেলত আছে বুলি ক'ব পাৰি। নিশ্চয় ৰীতা বৰা ফুকন বাইদেউ, আপোনালোকেতো এনেধৰণৰ সমস্যা প্ৰায়ে পায়, প্ৰত্যেক দিনে পায় বুলি আমি ক'ব পাৰোঁ, জটিল জটিল সমস্যা। হয় হয় হয়, ৰোগী অভিভাৱকৰ মাজৰ সম্পৰ্কটোৰ কথা আমি আলোচনা কৰিব বিচাৰিছোঁ। প্ৰতিদিনে আমি তেনেকুৱা কেঁচুৱা সমূহৰ লগতে হয় মই ভালকৈ শুনি পোৱা নাই। নিশ্চয় মানে আপুনি আপোনাৰ পৰা জানিব বিচাৰিছোঁ এনেধৰণৰ বহু সমস্যা আপোনালোকে প্ৰায়ে লাভ কৰি থাকে বা পাই থাকে, এই সমস্যাসমূহ সমাধানৰ ক্ষেত্ৰত কিন্তু ৰোগীৰ অভিভাৱকৰ মনস্তাত্ত্বিক দিশটো চাবলগীয়া হয় বা ৰোগীৰ মনস্তাত্ত্বিক দিশটো চাবলগীয়া হয়, আপোনালোকে সেইবোৰ কেনেধৰণে বিশ্লেষণ কৰে? এইটো সময়ত যেতিয়া কেঁচুৱা এটা অসুখীয়া থাকে তেতিয়া মাক দেউতাকৰ নিজৰ অসুখতকৈও মাক বেছি কষ্ট হয় তেওঁলোকৰ, কাৰণ তেওঁলোকে আশা কৰি আছিলে যে এটা ধুনীয়া কেঁচুৱা জন্ম হ'ব, তাৰ ঠাইত যদি তেওঁলোকৰ এক্সপেক্টেশ্যনৰ মতে কেঁচুৱাটো হোৱা নাই, কিবা এটা ব্যতিক্ৰম হৈছে, তেতিয়াহ'লে প্ৰতিঘৰ মানুহৰে কষ্ট হয় আৰু মাকগৰাকীৰ চিন্তা বহুত হয়। সেইটো সময়ত তেখেতৰ নিজৰ স্বাস্থ্যও ভাল নাথাকে, তাৰোপৰি যদি কেঁচুৱাটোৰ স্বাস্থ্য ভাল নহয় তেতিয়াহ'লে তেওঁৰ মানসিক অৱস্থা খুব বেয়াই হয়। সেইটো কথা আমি চিকিৎসক হিচাপে বুজি পাওঁ আৰু সেইকাৰণে তেওঁলোকক কেঁচুৱাৰ অৱস্থাৰ বিষয়ে জনাই আৰু যিমান পাৰোঁ আমি সহায় কৰিবলৈ চেষ্টা কৰোঁ। নিশ্চয় বাইদেউ, আপুনি আমাৰ সৈতে লাইনত থাকিব আৰু বহুখিনি কথা আমি আপোনাৰ সৈতে আলোচনা কৰিম। কিন্তু মিনতি বৰঠাকুৰ বাইদেউৰ কাষলৈ গৈছোঁ, আপোনাৰ ব্যক্তিগত জীৱনলৈ অলপ সোমাব বিচাৰিছোঁ, বেয়া নাপাব, কিন্তু আপুনি বাস্তৱ জীৱনত এনে অভিজ্ঞতাৰ সন্মুখীন হৈছে তিনিবাৰকৈ, যাৰ বাবে আপোনাৰ নিজৰ ক্ষেত্ৰতে বহু প্ৰতিকূলতা আহি পৰিলে। অসমত গড় অনুপাতেও যদি আমি চাওঁ জন্মৰ পাছতে শিশুৰ মৃত্যুৰ হাৰ সৰ্বাধিক, কি ক'ব আপুনি আপোনাৰ ব্যক্তিগত কথা? অসুখ আছিল সেই সময়ত, তাৰ চিকিৎসা নাছিল, মই RH নিগেটিভ আছিলোঁ, মোৰ হাজবেণ্ড RH পজিটিভ আছিলে আৰু দুয়োটাৰ ব্লাডৰ এটা এণ্টিবডি সৃষ্টি হৈছিলে, দুয়োটাৰ ৰিয়েকশ্যন হৈ পেলাই, গতিকে মোৰ বেবী ভাল মানে জন্ম ভালকৈ দিবলৈ বহুত চেষ্টা কৰা হৈছে, সকলো প্ৰকাৰ ডাক্তৰৰ যিমান কৰিব লাগে চব কৰা হৈছে, কিন্তু তথাপিও দুৰ্ভাগ্যক্ৰমে মোৰ সন্তানকেইটিৰ মানে ব্লাড ট্ৰান্সফিউশ্যন কৰিবলৈ, মানে টেষ্টটো সলনি কৰিবলৈ, নতুন ভাল ব্লাড দি জন্ম হোৱাৰ লগে লগে, তাকো মানে উপজাৰ আগতেই জন্ম হোৱাই 7 মাহতে ডেলিভাৰী কৰায়, তাৰপিছত কেঁচুৱাবিলাকৰ তেজ সলনি কৰি থাকোঁতেই কেঁচুৱাৰ মৃত্যু হৈছে আৰু সেইটো সহ্য কৰিব নোৱাৰি পেলাই মই গোটেই মানে বৰ দুখত আৰু শোকত সময় পাৰ কৰিলোঁ আৰু ম্ৰিয়মান হৈ পৰিলোঁ। আৰু তেনেকৈ থাকোঁতে থাকোঁতে মোৰ মানে মোৰ একো খাদ্য হজম নোহোৱা হ'ল, মই একো খাব নোৱাৰা হ'লোঁ, লাহে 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 মানে মোৰ অৱস্থা বৰ বেয়া হৈ আহিলে আৰু পিছত ফালে গৈ পেলাই সেইটোৱে কেঞ্চাৰৰ ৰূপ ল'লে। আজি মই কেঞ্চাৰ ৰোগী বুলি চবেই জানে, কিন্তু কেঞ্চাৰ মোৰ ৰোগ হোৱাৰ কাৰণ কিন্তু এই দেৱশিশু হেৰুৱাটোৱেই মোৰ কাৰণ। আজি মই গোটেই জীৱন, আজি 23 বছৰ মই কেঞ্চাৰ ৰোগত ভুগিছোঁ আৰু 23 বছৰৰ পিছত এতিয়া মই কাম কৰিব লৈছোঁ, এতিয়া মই আনৰ কাৰণে কাম কৰিছোঁ কাৰণে, আনক ভাল পাইছোঁ কাৰণে মোৰ সময়খিনি কাটিছে, নহ'লে মোৰ নিজৰ জীৱনলৈ চালে
মোৰ নিজৰ জীৱনত জীয়াই থাকিবলগীয়া নাই। মানে আমি আমি ক'ব পাৰোঁ যে ডিপ্ৰেশ্যন এটা মূল কাৰণ হ'ব পাৰে কেঞ্চাৰৰ দৰে ৰোগৰ। ডিপ্ৰেশ্যনেও তেনেধৰণৰ ৰোগৰ সৃষ্টি কৰিব পাৰে। আৰু এটা ডিপ্ৰেশ্যন নহয় মানে মানসিক সকলো সমস্যাৰ লগতে অস্থিৰতা, মানসিক মানে টেনশ্যন শব্দটো যিটো কওঁ আমি, সেইটো আৰু খুব ষ্ট্ৰেছ বা টেনশ্যন বা তনাও বুলি কয় হিন্দীত, আমাৰ যিটো মানসিক খুব দুশ্চিন্তা, সেইবিলাকে কেঞ্চাৰক সৃষ্টি কৰিব পাৰেই। কাৰণ আমাৰ তেতিয়া লাহে লাহে শৰীৰৰ প্ৰতিৰোধ ক্ষমতা মানে ৰোগক প্ৰতিৰোধ কৰা ক্ষমতা হেৰাই যায়, আৰু লাহে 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 আমি এই প্ৰতিৰোধ মানে ইমিউন কেঞ্চাৰ যে ডিজিজ অফ আৰু ইমিউন ছিষ্টেম মানে আমাৰ শৰীৰৰ বেমাৰক বাধা দিয়া ক্ষমতা ঈশ্বৰ প্ৰদত্ত যিটো আছে সেইটো কমি গ'লেই এই বেমাৰ হয়। মানে তিনিটাকৈ সন্তান আপুনি হেৰুৱাইছিল? তিনিটাকৈ হেৰুৱাইছোঁ। আৰু মই সঁচাকৈ কৈছোঁ প্ৰাঞ্জল, মই এই কামবিলাক ৰাইজৰ দুখৰ লগত জড়িত হৈহে মই এনেকৈ থাকিব পাৰিছোঁ। আৰু সেইকাৰণে মই অকণমান আগতে কৈছিলোঁ যে মানুহক ভাল পালেহে জীয়াই থাকিব পাৰি, মানুহক ভাল পালেহে মানুহৰ জীৱনৰ আনন্দ হয়। সেই কথাটো কিন্তু আজিৰ সমাজে বৰকৈ উপলব্ধি কৰা নাই, আৰু মানুহে নিজে ভাল যিটো পায় সেইটোহে লাগে বুলি ভাবিছে, কিন্তু আনক দি কি আনন্দ পোৱা যায়, আনক দি জীৱন কেনেকৈ জীৱ পৰা যায়, সেইটো হয়তো নৰেন্দ্ৰ মোদীয়ে কিবা বুজি পাইছে, নহ'লে তেওঁ এনেকৈ নিজৰ সকলো ত্যাগ দি বিয়া নকৰাই বা বিয়া কৰাই পেলাইও সংসাৰ এৰি দেশৰ কাৰণে জীৱন দি আৰু এনেকুৱা সকল অতি দুখী জনতাৰ বাবে কিবা সহায় আগবঢ়াই হয়তো তেখেতেও কিবা এটা আনন্দ পায়। নিশ্চয় প্ৰিয় দৰ্শকসকল, এটি দেৱশিশুৰ পৰা আমি আলোচনা আৰম্ভ কৰিছিলোঁ, আৰু চাওক দেৱশিশুৰ পৰা আলোচনা আৰম্ভ কৰি আমি ক'ত ক'ত গৈ পালোঁ, কি কি আনুষংগিক কথা ওলাইছে, এই কথাখিনিও কিন্তু আমাৰ জীৱনৰ লগত জড়িত, মোৰ আপোনাৰ জীৱনৰ লগত জড়িত। এবাৰ ভাবক, উপলব্ধি কৰক, কাৰণ বহুখিনি কথাই আছে আমাৰ মানসিকতাৰ ওপৰত, ই কেনেধৰণে প্ৰভাৱ পেলায় এজন পিতৃ মাতৃৰ ক্ষেত্ৰত, ই কেনেধৰণে প্ৰভাৱ পেলায়, আটাইখিনি কথা আমি আলোচনা কৰিছোঁ, লগতে চিকিৎসক আৰু ৰোগীৰ সম্পৰ্কৰ বিষয়েও আমি আলোচনা কৰি আছোঁ। আকৌ এবাৰ আমি দেশৰ ৰাজধানী দিল্লীলৈ যাব বিচাৰিম। পাৰ্থ আমাৰ সৈতে এতিয়াও লাইভতে আছে। পাৰ্থ, আপোনাৰ কাষলৈ গৈছোঁ যিহেতু কণমানি দেৱশিশুটিৰ বাবে বহুতেই প্ৰাৰ্থনা কৰিছে আৰু ৰাজধানী দিল্লীৰ বহু ছাত্ৰ ছাত্ৰী ওলাই অহা বুলি আমি গম পাইছোঁ, যিসকলে তাত অধ্যয়ন কৰি আছে তেওঁলোকেও প্ৰাৰ্থনা আগবঢ়াইছে, মমবাতি জ্বলাইছে। নিশ্চয় প্ৰাঞ্জল, যি কন্যা সন্তানটিৰ নৰেন্দ্ৰ মোদীয়ে যি পদক্ষেপ ললে সেয়া তাক সকলোৱে শলাগ লৈছে। অহাকালিলৈ দিল্লী বিশ্ববিদ্যালয় বা দিল্লীৰ অন্যান্য যিসমূহ বিশ্ববিদ্যালয় আছে তাত অধ্যয়নৰত ছাত্ৰ ছাত্ৰীসকলে এই দেৱশিশুটোৰ কাৰণে তেওঁলোকে প্ৰাৰ্থনা কৰাৰ পৰিকল্পনা কৰিছে, ৰাজহুৱাকৈ প্ৰাৰ্থনা কৰাৰ পৰিকল্পনা কৰিছে। অহাকালিলৈ যদি তেওঁলোকে সেই পৰিকল্পনাক বাস্তৱায়িত কৰে আমি লাইভ টেলিকাষ্ট কৰাৰ চেষ্টা কৰিম। কিন্তু ইয়াত তিনি চাৰিটা বিষয় উত্থাপিত হৈছে, বিশেষকৈ এই কন্যা সন্তানটিৰ যি পিতৃ ধ্ৰুৱজ্যোতি কলিতা, তেওঁৰ সৈতে আমি যি কথা বতৰা পাতিছিলোঁ টেলিফোনযোগে, তেওঁ তেতিয়া কৈছিলে দুটামান কথা যিকেইটা যথেষ্ট গুৰুত্বপূৰ্ণ। প্ৰথম কথাটো হৈছে প্ৰধানমন্ত্ৰীক যোগাযোগ কৰাৰ আগতে তেওঁ দিল্লীত কৰ্মৰত অসম বা উত্তৰ পূৰ্বাঞ্চলৰ বহুকেইজন IAS আৰু IPS অফিচাৰ যিসকলে ডেপুটেশ্যনত কৰ্মৰত হৈ আছে তেওঁলোকৰ সৈতে যোগাযোগ কৰিছিলে, কিন্তু তেওঁলোকৰ পৰা কোনো ধৰণৰ সঁহাৰি তেওঁ নাপালে। যদিও তেওঁ প্ৰধানমন্ত্ৰীক ধন্যবাদ জ্ঞাপন কৰিছে, বহুবাৰ ধন্যবাদ জ্ঞাপন কৰিছে, কিন্তু প্ৰধানমন্ত্ৰীৰ সৈতে যোগাযোগ কৰাৰ আগতে তেওঁ দিল্লীৰ বহুকেইজন দিল্লীত কৰ্মৰত উত্তৰ পূৰ্বাঞ্চলৰ বহুকেইজন IPS আৰু IAS অফিচাৰৰ সৈতে তেওঁক যোগাযোগ কৰিবলৈ চেষ্টা কৰিছিল, কিন্তু তেওঁলোকে সহায়ৰ হাত আগ নবঢ়ালে। এইটো প্ৰথমটো কথা। আৰু দ্বিতীয়টো কথা হৈছে এই শিশুটি, যি শিশুৰ আজি 10 দিন হৈছে, মাথো 10 দিন, এই শিশুটিৰ যি চিকিৎসা চলি আছিল ডিব্ৰুগড়ৰ এখন ব্যক্তিগত খণ্ডৰ চিকিৎসালয়ত, সেই চিকিৎসা যি ৰোগৰ চিকিৎসা কৰা হৈছিল সেই ৰোগৰ নাম হৈছে মাৰ্কনিয়াম ৰেস্পিৰেটৰী চিণ্ড্ৰম। কিন্তু যদিও মই চিকিৎসা বিজ্ঞানৰ ছাত্ৰ নহয়, মই সমাজ বিজ্ঞান বা বাস্তৱ বিজ্ঞানৰ ছাত্ৰ, কিন্তু ইয়াত এটা কথা কওঁ, কিন্তু দিল্লীলৈ অহাৰ পিছত ছাৰ গংগাৰাম হস্পিটেলত বা ছাৰ গংগাৰাম চিকিৎসালয়ত যেতিয়া সেই দেৱতুল্য শিশুটিৰ চিকিৎসা আৰম্ভ হ'ল, তেতিয়া দেখা পোৱা গ'ল অন্য এটা ৰোগ যাৰ নাম পাৰ্চিষ্টেন্স পালমোনাৰী হাইপাৰটেনচন। যিহেতু পেনেলত বহুকেইজন চিকিৎসক, বিশিষ্ট চিকিৎসক উপস্থিত আছে, তেওঁলোকে ভালকৈ জানিব, কিন্তু আমি সচৰাচৰ দেখা পাওঁ অসমত অন্য ধৰণৰ ৰোগৰ, অন্য ৰোগৰ চিকিৎসা কৰোৱা হয়, যেতিয়া অসমত সেই ৰোগী সফল নহয় তেওঁক দিল্লীলৈ অনা হয়, দিল্লীত কিন্তু তেওঁক ধৰা পৰা অন্য এটা ৰোগহে, যাক আমি সচৰাচৰ ৰং ট্ৰিটমেণ্ট বুলি কওঁ, যাৰ ফলত বহু পইচাৰ পানীত পৰে ৰোগীৰ আৰু দিল্লীলৈ আহিবলগীয়া হয়, আৰু দিল্লীত অসমতকৈ আমি সকাহ পোৱা পৰিলক্ষিত কৰিছোঁ। গতিকে ই এক বিতৰ্কৰ বিষয় যি বিষয়ৰ যথেষ্ট আলোচনা হ'ব লাগে। আপুনি ইতিমধ্যে ইনফ্ৰাষ্ট্ৰাকচাৰৰ কথা ইতিমধ্যে পাতিছেই, আৰু দ্বিতীয়তে দিল্লীলৈ উত্তৰ পূৰ্বাঞ্চলৰ পৰা বহু ৰোগী অহাৰ কথাটো আপুনি উত্থাপন ইতিমধ্যেই কৰিছে। আমি নিজ চকুৰে দেখিছোঁ, আজি যেতিয়া আমি
স্যার গংগাৰাম চিকিৎসালয়ৰ সন্মুখত আমি উপস্থিত আছিলোঁ। আজিৰ যি বাতৰি, সেই বাতৰি সংগ্ৰহৰ উদ্দেশ্যৰে তেতিয়া আৰু বহুকেইজন অসমৰ লোক পাইছিলোঁ। তাৰে মাজত এজন অসমৰ লোক পাইছিলোঁ, তেওঁৰ নাম ইমৰাণ, তেওঁৰ ঘৰ অসমৰ চান্দমাৰীৰ। তেওঁৰো যি কন্যা সন্তান, সেই কন্যা সন্তানো এক ৰোগত আক্ৰান্ত হৈছে আৰু সেই ৰোগৰ নিৰাময়ৰ কাৰণে ছাৰ গংগাৰাম চিকিৎসালয়ত সেই ব্যক্তিগৰাকীয়ে, ইমৰাণ নামৰ সেই ব্যক্তিগৰাকীয়ে এতিয়ালৈকে 23 লাখ টকা খৰচ কৰিলে। 23 লাখ নিশ্চয় কম টকা নহয়। গতিকে চিকিৎসাৰ কাৰণে যি চিকিৎসাৰ যি খৰচ দিনে দিনে বাঢ়ি গৈ আছে, সেয়াও এক আলোচনাৰ বিষয় হ'ব লাগে। যদিও দিল্লী পুলিচৰ নৰ্থ ইষ্ট চেল নামৰ এক ডিপাৰ্টমেণ্ট আছে আৰু তেওঁলোকে দাবী কৰে, তেওঁলোকে 30% পৰা 70% ছাবচিডি দিয়ে উত্তৰ পূৰ্বাঞ্চলৰ যদি কোনো লোক দিল্লীলৈ চিকিৎসা কৰিবলৈ আহে। কিন্তু উত্তৰ পূৰ্বাঞ্চলৰ লোকসকলে সেই যি সুবিধা, সেই সুবিধা তেওঁলোকে গ্ৰহণ কৰা নাই। আৰু এটা অতি গুৰুত্বপূৰ্ণ কথাটো হৈছে দিল্লীৰ যিসমূহ চৰকাৰী চিকিৎসালয় আছে তাৰ ভিতৰত অন্যতম হৈছে অল ইণ্ডিয়া ইনষ্টিটিউট অফ মেডিকেল চায়েন্স। কিন্তু সেই অল ইণ্ডিয়া ইনষ্টিটিউট অফ মেডিকেল চায়েন্স নামৰ চিকিৎসালয়খনলৈ দেশৰ সকলো প্ৰান্তৰ পৰা ৰোগী আহে, অসম বা তথা উত্তৰ পূৰ্বাঞ্চলৰ বহু ৰোগী আহে। কিন্তু তেওঁলোকে ইয়াত ডাক্তৰৰ এপইণ্টমেণ্ট নাপায় বা যি তেওঁলোকৰ অপাৰেশ্যন বা চাৰ্জাৰী বা অস্ত্ৰোপচাৰ থাকে, সেই অস্ত্ৰোপচাৰৰ কাৰণে যি তেওঁলোকে দিন পাব লাগে, সেই দিন বহু পিছত পায়। কিন্তু আমি দেখা পাওঁ উত্তৰ পূৰ্বাঞ্চলৰ পৰা অসমৰ বহু ৰোগী যিহেতু হস্পিটেলখনৰ ভিতৰত তেওঁলোকে স্থান নাপায়, হস্পিটেলৰ বাহিৰৰ বাৰাণ্ডাত, ৰাস্তাত বা অন্য স্থানত তেওঁলোকে নিজৰ অৱস্থান গ্ৰহণ কৰে দিন বা ৰাতি, কাৰণ তেওঁলোকৰ হাতত পইচা নাথাকে। তেওঁলোকে বাহিৰৰ কোনো এক অঞ্চলত এখন হোটেলত থাকিবলৈ বা অন্যান্য যি গেষ্ট হাউচ আছে গেষ্ট হাউচত থাকিবলৈ, গতিকে এক যথেষ্ট চিন্তনীয় পৰিৱেশ। এই বিষয়ত অসম চৰকাৰ, অসমৰ যি স্বাস্থ্যমন্ত্ৰী হিচাপে যি অসম চৰকাৰ আছে, তেওঁলোকে এই বিষয়সমূহ গুৰুত্ব সহকাৰে ল'লে। অসম বা উত্তৰ পূৰ্বাঞ্চলৰ ৰাইজে বা উত্তৰ পূৰ্বাঞ্চল যিসমূহ ৰাজ্য আছে, সেইসমূহ সকলো ৰাজ্যৰে যদি স্বাস্থ্যমন্ত্ৰীসকলে বা মুখ্যমন্ত্ৰীসকলে এই বিষয়সমূহ গুৰুত্ব সহকাৰে ল'লে অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ লোকসকল যথেষ্ট সজাগ হ'ব। আৰু উত্তৰ পূৰ্বাঞ্চলৰ পৰা বোম্বাইৰ যি কেঞ্চাৰ হস্পিটেল আছে, টাটা মেমৰিয়েল, তালৈ যোৱা লোকৰ কথা নকলোৱে যেনিবা, কিন্তু দিল্লীতে আমি যি পৰিস্থিতি লক্ষ্য কৰিছোঁ সেয়া যথেষ্ট চিন্তনীয়। পাৰ্থ, পাৰ্থ, অতি গুৰুত্বপূৰ্ণ বহুকেইটা পইণ্ট আপুনি উত্থাপন কৰিছে। ৰং ট্ৰিটমেণ্টৰ কথা আহিছে ইয়াত আৰু আন আনুষংগিক বিভিন্ন কথা আহিছে। আমি কিন্তু ৰীতা বৰাফুকনৰ সৈতে যদি সম্ভৱ হয় আকৌ এবাৰ যোগাযোগ স্থাপন কৰিম। ডিব্ৰুগড়ত তেওঁ আছে আমাৰ সৈতে। ৰীতা বৰাফুকন বাইদেউ, ৰং ট্ৰিটমেণ্টৰ কথা উল্লেখ কৰা হৈছে, দিল্লীৰ গংগাৰামৰ চিকিৎসকে কৈছে যে আন এটাহে ৰোগ আছে। সেই ৰোগটো কি বুলি ক'লে বাৰু পাৰ্থ? সেই ৰোগটোৰ নাম বাইদেউ আপুনি, আন এটা ৰোগৰ নামটো কি ক'লে? হাইপাৰটেনচন বুলি কৈছে। মই আপোনাক এটা কথা কওঁ, সেইটো মই কথাটো আপোনালোকক শুনক হা। যিটো এই অলপ আগতে মই গংগাৰামৰ ডক্টৰ অনুপ ঠাকুৰৰ লগত কথা পাতিছোঁ আৰু মেকনিয়াম এস্পিৰেশ্যনৰ লগত পাৰ্চিষ্টেণ্ট পালমনাৰী হাইপাৰটেনচন বুলি কণ্ডিশ্যন এটা কমপ্লিকেশ্যন হয়। আৰু এই মেকনিয়াম এস্পিৰেশ্যনৰ লগতে কিছুমান সদায় অসুখৰ লগত কমপ্লিকেশ্যন হোৱাৰ কথা আপোনালোকে জানে চাগে। PPHN বুলি যিটো কয়, পাৰ্চিষ্টেণ্ট পালমনাৰী হাইপাৰটেনচন, এইটো এটা কমপ্লিকেশ্যন মেকনিয়াম এস্পিৰেশ্যন চিণ্ড্ৰমৰ। আপোনালোকৰ লগত কথা পতাৰ হয়তো 10-15 মিনিটৰ আগতে মই অনুপ ঠাকুৰৰ লগত কথা পাতিছোঁ। তেওঁ মোৰে ষ্টুডেণ্ট আছিলে ইয়াত আৰু তেওঁ এতিয়া তাতে কনচালটেণ্ট। তেখেতে মোৰ লগত কথা পাতি পেলাই ক'লে, বাইদেউ আপুনি যিখিনি কৰিছিলে সেইখিনিয়ে আমি কৰি আছোঁ ইয়াত। আৰু কেঁচুৱাটো অকণমান আমি ভাবিছিলোঁ যে আজি আমি প্ৰবেবলি ভেণ্টিলেটৰ পৰা উলিয়াব পাৰিম, কিন্তু আজি আমি তাক নোৱাৰিলোঁ উলিয়াবলৈ। কাৰণ বাইদেউ আমি এটা কথা ক'ব পাৰোঁ, হয় ইয়াত যেনেধৰণে কথাটো ওলাইছে তেনেধৰণৰ নহয়। ৰং ট্ৰিটমেণ্টৰ কথা ইয়াত অহা নাই, যিহেতু এটা ৰোগৰ সৈতে আন এটা ৰোগৰ সম্পৰ্ক থাকিব পাৰে, দেখা দিব পাৰে কেতিয়াও। ন মেকনিয়াম এস্পিৰেশ্যনৰ চিণ্ড্ৰমৰ এইটো এটা কমপ্লিকেশ্যন, এইটো আপুনি যিকোনো চিকিৎসকক, শিশু ৰোগ বিশেষজ্ঞক আপুনি সুধিব পাৰে। তেনেকৈ মইহে ক'ব বিচাৰিছোঁ যে ধৰক আমি এটা সাধাৰণ নাগৰিক হিচাপে কোনটো বেমাৰৰ লগত কি জড়িত ইমানখিনি কথা হয়তো সৰ্বসাধাৰণে নাজানে। কিন্তু সৰ্বসাধাৰণক আমাৰ লাগে যে এটা উপযুক্ত গাইডলাইন, উপযুক্ত ডাইৰেকশ্যন, আৰু যিমানখিনি আমি পাব পাৰোঁ সেই পাব পৰা সুবিধাখিনি আমাক দিব লাগে। আমি ইনফ্ৰাষ্ট্ৰাকচাৰৰ কথা কৈছোঁ, আজি ডিব্ৰুগড় মেডিকেল কলেজ বা গুৱাহাটী মেডিকেল কলেজত থাকিব পাৰে হয়তো, কিন্তু প্ৰত্যেকবিলাক জিলাৰ সদৰত এই সুবিধাবিলাক নাই। আৰু এটা কথা হ'ল কি যে যিখিনি ধৰণেৰে তাত মানে ততাতৈয়াকৈ সকলো ধৰণৰ সুবিধাৰ দিয়া হ'ল। এতিয়া আমাক এগৰাকী দিল্লীৰ তেখেতে সাংবাদিক তেখেতে কৈছে যে বিভিন্নজন ব্যক্তিক দিল্লীত যোগাযোগ কৰিছিল কিন্তু তেওঁলোকৰ পৰা সেই ধৰণৰ পজিটিভ ৰেছপণ্ড নাপালে।
আমার কথা হল কি কোনোবা এজন ব্যক্তিয়ে কিমান সহায় পালে সেই চিকিৎসার জড়িয়তে তেওঁ আরোগ্য হল আর নহল ডাঙর কথা নয়, ইতিমধ্যে উল্লেখ করেছে সেটা স্বাভাবিক, এটা স্বাভাবিক কথা, সেটা কেতিয়াবা সহায় পাব পারে না পাব পারে, কিন্তু কথাটো হল কি যে আমি মানুষখিনিয়ে মানুষের প্রতি আজি মিনতি বাইদেউ এই কথা কৈছে, আমি মানুষ হিসাবে মানুষের প্রতি দেখাবলগিয়া যিখিনি আমার মহানুভবতা সহায় এই সহায়টো ডাঙর কথা। আজি হয়তো দিল্লীত থাকা কোনোবা এজন আই এস অফিসার আই পি এস অফিসার তেওঁলোকে আজি গ্রিন করিডর নেদেখুৱাব পাৰে, কৰি দিব নোৱাৰিব পাৰে, কিন্তু তেওঁলোকক যদি এটা সময়মতে এটা পরামর্শ দিলেহেতেন, সহায়ৰ হাত আগবহালেহেতেন, বা আজি সেই মানুহখিনিয়ে তাত গৈ তেওঁলোকে সেই শিশুটির খবর লৈছে নাই সেইটো কথা নাজানো, কিন্তু কথা হৈছে বাইদেউ মই এইটো কথা কব বিচাৰিছোঁ, আপুনি যিটো কথা গুরুত্ব সহকারে কৈ আছে যে আমি মানুহ হিসাবে আজি এজন কিবা বিশেষ পদবীধারী এজন অফিসার হব পাৰে, কিন্তু তেওঁৰ কথা হৈছে কি তেওঁ যিটো মানৱীয় প্রমূল্য মানুহক কৰিব পৰা সহায় সেইটো সকলো ধৰণৰ অফিচতে লাগিব, আজি চিকিৎসা বিজ্ঞানত বুলিয়ে নহয় সকলো ধৰণৰে আমাৰ সমাজত হয়তো আমি সেৱা কৰাৰ যিটো মানসিকতা সেই সেৱা কৰাৰ মানসিকতাৰ এটা অবক্ষয় আহিব পাৰে, আমি সেই সেৱাৰ মানসিকতাত সকলোৱে ৰাখিব লাগিব, চিকিৎসকে ৰাখিব লাগিব, শিক্ষকে ৰাখিব লাগিব, আজি চাওক চিকিৎসাৰ লগে লগে আজি যদি আপুনি পেপাৰত পঢ়িছে নিশ্চয় যে আমাৰ বিভিন্ন ধৰণৰ পৰীক্ষা কেন্দ্ৰবিলাকত চি চি টিভি লগাবলগীয়া হৈছে, বিভিন্ন পৰীক্ষাৰ টোপোলা নোহোৱা হৈছে, আজি সকলোবিলাক ছেক্টৰতে সকলো খণ্ডতে আমি দেখিছোঁ কিবা নহয় কিবা এটা পয়া লাগিছে, কিবা এটা নহয় কিবা এটা বেয়া কাম হৈছে, এই কথাবিলাক কিয় হ'ব পাৰিছে যে আমি মানুহ হিচাবে আমাৰ নিজৰ যিটো নৈতিক কৰ্তব্য আমি যিখিনি কৰিব লাগে আমি সেইখিনি কৰা নাই, যি ধৰণে আমি নিজৰ দায়িত্ব পালন কৰিব লাগে পৰা নাই, যি ধরনের আমি সহায়ের হাত আগবহাব লাগে কৰিব পৰা নাই, গতিকে সেই কথাবিলাকে বিশেষ গুরুত্বপূর্ণ। নিশ্চয়, আর যেহেতু বাইদেউ আপনি কিবা এটা কব বিচাৰিছিল আমি আপনার কথাখিনি শুনিম, কিন্তু এইখিনিতে অন্য প্রসঙ্গলৈ আহিছোঁ, কারণ এই প্রসঙ্গটোৰ সৈতে আন বহু প্রসঙ্গ উত্থাপন হৈছে, ইতিমধ্যে আমি উল্লেখ কৰিছিলোঁ যে হাজার হাজার লাখ লাখ শিশু আছে যিসকলে বহু সমস্যাত জর্জরিত হৈ আছে, হয়তো আন্তঃগাঁথনিৰ অভাবৰ বাবে বা আন কিবা কাৰণত প্রয়োজনীয় চিকিৎসা পোৱা নাই, এটা বিশেষ প্রতিবেদন আমি সাজু কৰিছোঁ, সেই প্রতিবেদনটো আগবঢ়াই লৈছোঁ, তাৰ পাছতে আমি আগন্তুক কথাবোৰ আলোচনা কৰি যাম। পিতৃ গুৱাহাটীৰ ফুটপাথৰ পাচলি ব্যৱসায়ী, জি এম চি এইচৰ চিকিৎসকৰ পৰামৰ্শ অসুস্থ শিশুটিক লৈ যাওক চেন্নাইলৈ, চৰকাৰী চিকিৎসকৰ পৰামৰ্শত চকুপানীৰে বাট নেদেখা এটা পৰিয়াল, নিউজ এইটিন অসম নৰ্থ ইষ্টৰ আগত মাতৃৰ অসহায় মন্তব্য, জি এম চি ডক্টৰে কৈছে যে আপুনি চেন্নাইত বা আপুনি জি এন আৰ চি হস্পিটেলত ট্ৰিটমেণ্ট কৰক, অপাৰেশ্যনটো আপোনাৰ মেজৰ হ'ব, নলবাৰীৰ জাপজাপকুছিৰ এটি দৰিদ্ৰ পৰিয়ালৰ কৰুণ কাহিনী, এয়া শুনিলে চকুলো ওলাব আপোনাৰো, পৰিয়ালটোৰ এইগৰাকী মহিলাৰ নাম ৰিজু কলিতা, এওঁ ব্ৰেইন টিউমাৰত আক্ৰান্ত, মাতৃৰ কোলাত এয়া পাঁচ বছৰীয়া অনুজ, অনুজে উঠিব নোৱাৰে, বহিব নোৱাৰে, খাবও নোৱাৰে, মাতৃৰ কোলাতেই দিন কটাইছে অনুজে, এয়া অনুপ, অনুপে নেদেখে চকুৰে, টুইন বেবি এটা চকুৰ প্ৰবলেম আছে, তাৰো চকুৰ পাৱাৰটো কম আছে, আৰু ইয়াৰো তাৰমানে ব্ৰেইনত ব্লাড জমা বুলি কৈছে, জি এম চিত কৈছিলোঁ, 21 দিন আই চি ইউত আছিলে, জীৱন সংগ্ৰামৰ ঘাট প্ৰতিঘাতৰ মাজতেই দৰিদ্ৰ পৰিয়ালটোক ৰাজ্যৰ অন্যতম চৰকাৰী চিকিৎসালয় জি এম চি এইচৰ চিকিৎসকৰ এই পৰামৰ্শ, স্বাস্থ্যমন্ত্ৰী মহোদয় আপুনিও শুনক, পইচাৰ অভাৱৰ কাৰণে আমি ঘৰত লৈ আহিলোঁ, কিন্তু এতিয়ালৈকে আমি তাৰমানে ট্ৰিটমেণ্ট কৰিব পৰা নাই পইচাৰ অভাৱৰ কাৰণে, মোৰো ব্ৰেইনত তাৰমানে কামুৰি থাকে আৰু বিষ হয়, উত্তিপাত বমি হয় আৰু মূৰ ঘূৰাই পৰি যাওঁ, মোৰ কোনোবা বা দল সংগঠনে সহায় কৰিলে, এতিয়া কওক কি কৰিব এই পৰিয়ালটোৱে, আজিও অসমত উন্নত চিকিৎসাৰ অভাৱত প্ৰতিপল পাৰ কৰিবলগীয়া হৈছে ৰোগীয়ে, এই পৰ্যন্ত চৰকাৰী কোনো সা সুবিধা লাভ নকৰা পৰিয়ালটোক আপুনিও আগবঢ়াব পাৰে অকণমান সহায়, নলবাৰীৰ কানাড়া বেংকৰ একাউণ্ট নম্বৰ 18611080148699 যোগে আগবঢ়াব পাৰে সহায়, আপোনাৰ অকণমান সহায়ে এই পৰিয়ালটোৰ ঘাট প্ৰতিঘাতৰ মাজত দিব পাৰে কিছু আনন্দ। নলবাৰীৰ পৰা কেমেৰা পাৰ্চন ৰূপমৰ সৈতে ত্ৰিদীপ কলিতা, নিউজ 18 অসম নৰ্থ ইষ্ট। এয়া মাত্র এক প্রতিবেদন, হয়তো বহুতরে চকুলো ওলাই আছে এই প্রতিবেদন চার পাছত, কিন্তু আমি কব বিচাৰিছোঁ সেৱা সেৱা হৈ থাকিব লাগে, এ কেতিয়াও ব্যৱসায় হ'ব নালাগে,
ইয়াত বহু কথা থাকে, সেৱা কেতিয়াবা ব্যৱসায়লৈ ৰূপান্তৰিত কৰিব খোজা হয় বা ৰূপান্তৰ হৈ যায় বাধ্য হৈ, কিন্তু ইয়াক যিমান পাৰি সেৱাৰ মাজত ৰাখিবলৈ চেষ্টা কৰা ভাল, বিশেষকৈ চৰকাৰী চিকিৎসালয়সমূহে। জি এম চি এইচত তেওঁ গৈছিল, জি এম চি এইচত যোৱাৰ লগে লগে তেওঁ ক'লে চেন্নাইত যাওক অথবা আন ব্যক্তিগত খণ্ডৰ চিকিৎসালয়ত যাওক, জি এন আৰ্চিৰ কথাও তেওঁ উল্লেখ কৰিছে। এগৰাকী চিকিৎসকৰ মুখত এইখিনি কথা শুনিবলৈ পোৱা গৈছে। হয়তো প্ৰয়োজনীয় আন্তঃগাঁথনি জি এম চি এইচত নাথাকিব পাৰে, কিন্তু ব্যক্তিগত চিকিৎসালয়ৰ নামটো কিয় ল'লে তেওঁ, এটা চিন্তা কৰিবলগীয়া বিষয়। মই বাইদেউ কাষলৈ গৈছোঁ, ৰবি কটকী বাইদেউ। হয়, আমাৰ জি এম চি এইচত গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত যিমানখিনি পেচেণ্ট আহে, ৰোগী আহে, মানে কৈছে সেই মানে ৰোগীৰ সংখ্যা অনুপাতে তেনেকৈ চিকিৎসা হৈয়ে আছে। তাৰ ভিতৰত কেতিয়াবা এজন দুজনৰ তেনেকুৱা কিবা অসুবিধা হ'ব পাৰে, আৰু এই যেনেকুৱা ধৰণৰ অসুবিধাটো যিটো মানে লেক অফ কমিউনিকেশ্যন বুলি কওঁ, সেইটো কেতিয়াবা কি হয়, ডক্টৰ আৰু ৰোগীৰ মাজত যিটো বুজাবুজি সেইটো কেতিয়াবা আমি কম দেখা পাওঁ। ধৰক সেইটো ক্ষেত্ৰত মই নিজে চিকিৎসক যদি মই কৈছোঁ, চিকিৎসকজনে খোলাকৈ ৰোগীৰ লগত কথাখিনি আলোচনা নকৰে, তেখেতক বুজাই নিদিয়ে যে ইয়াত এই যে তেখেতক পঠিয়ালে, জি এন আৰ চিত পঠিয়ালে বা চেন্নাইলৈ যাব ক'লে, চিকিৎসকজনে কিয় তাত নাই হোৱা, কি হৈছে, কিয় কাৰণে চেন্নাইলৈ যাব লাগে, সেই বস্তুটো যদি ভালকৈ বুজাই দিলে হয় তেনেহ'লে মই ভাবোঁ এনেকুৱা জটিলতা নাহে। আৰু এই এনেকুৱা ধৰণৰ এটা মিছ হেৰি হোৱা কাৰণে এটা মানে ওলাইছে যে চিকিৎসকবিলাক আজিকালি ব্যৱসায়ী হৈ গৈছে, হেৰি হৈছে, কিন্তু এই বস্তুটো মই নিজে এজন চিকিৎসক হয় মই কেতিয়াও মানি ল'ব নোৱাৰো। হয়, আৰু এই যে ৰং ট্ৰিটমেণ্ট হোৱা কথাটো, ৰং ট্ৰিটমেণ্ট হোৱা কথাটো মই সেইটো এনেকে তাৰমানে ধৰক যাৰ হয়, যাৰ এতিয়া মই কথাটো কৈছোঁ, কোনোবা এটা পৰিয়াল বা মানে কেঁচুৱাটোৰ বা শিশুটোৰ অসুখ হৈছে, তেতিয়া মাক দেউতাক একদম হাইৰাণ হৈ থাকে তেওঁলোকে, সেইখিনি সময়ত তেওঁলোকক যদি অকণমান সৰু মানে স্পৰ্শকাতৰ হৈ থাকে, তেতিয়া সৰু কথাতে তেওঁলোকে বহুত ডাঙৰ বুলি ভাবে। এতিয়া এই মেকনিয়াম হেৰি কৰাৰ কাৰণে পালমনাৰী হাইপাৰটেনশ্যন হ'ব পাৰে, এইটো এটা তাত এডেড গেপ এটা আহিছে, মিনতি বৰ্ধক বাইদেউ, খালি বুজাবুজিৰ মানে অভাৱ হৈছে। হয়তো আৰু এটা কথা এনেকুৱা হ'ব পাৰে নেকি, যে ধৰি লওক আমাৰ বিভিন্ন ধৰণৰ চিকিৎসালয়বিলাকত আমি চিকিৎসা ঠিকমতে আছে, ডাক্তৰসকলেও কয়, কিন্তু তাৰোপৰি এটা কথা হ'ব পাৰে যে ডাক্তৰৰ, আজি ডক্টৰ পটকীয়ে কৈছে যে ডাক্তৰসকলো যথেষ্ট ব্যস্ত থাকে বা যথেষ্ট সংখ্যক পেচেণ্ট আহে, ৰোগী আহে, আমাৰ অনুপাতটো কম, সেই অনুপাতে হয়তো ডক্তৰ কম আছে, কিন্তু কথা হৈছে কি যে যিটো কথা ডক্টৰ পটকীয়ে ক'লে যে পেচেণ্ট বা পেচেণ্টৰ এটেণ্ডেণ্ট তেওঁলোকক মানসিকভাৱে অকণমান ছাপৰ্ট দিবৰ কাৰণে আমি হস্পিটেলবিলাকত এনেকুৱা ধৰণৰ কিবা এটা চেল, যিটো কাউন্সেলিং চেল বা এনেকুৱা এটা কোষ আমি গঠন কৰিব পাৰোঁ নেকি, যে যিটো কোষৰ দ্বাৰা এটেণ্ডেণ্টসকলে সুন্দৰভাৱে সহায় পাব পাৰে, মানসিক ছাপৰ্ট পাব পাৰে। কিন্তু মই নাভাবোঁ তেনেকুৱা যে কিবা উপশম পাব, কাৰণ গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হস্পিটেলত অধীক্ষক ৰমেন তালুকদাৰে তেনেকুৱা ধৰণৰ পদক্ষেপ গ্ৰহণ কৰাৰ কথা কৈছিলে, কিন্তু বাস্তৱ ক্ষেত্ৰত দেখিবলৈ পাওঁ যে ইমান ৰোগী হয়, ৰোগী হ'বই স্বাভাৱিক কথা, কাৰণ বিনামূলীয়া চিকিৎসা আৰু সকলোৱে বিনামূলীয়া চিকিৎসা পাব বিচাৰে, কিন্তু এনেকুৱা হয় যে তাত কোনেও কাকো গুৰুত্ব নিদিয়া হৈছে, তেনেকুৱা ধৰণৰ অৱস্থা হয়, যদিও তাত কিবা সেলৰ ব্যৱস্থা কৰিবলৈ চেষ্টা কৰা হয়। আৰু এটা কথা এনেকুৱা থাকিব পাৰে নেকি, যে অলপ আগতে আমাৰ পাৰ্থই দিল্লীৰ পৰা যিটো কথা ক'লে যে কষ্ট অফ ট্ৰিটমেণ্টটো আপুনি গংগাৰামত, হয়তো আজি গুৱাহাটী মেডিকেল কলেজ বা জি এন আৰ চিতকৈ গংগাৰামত আজি কষ্ট অফ যিটো ট্ৰিটমেণ্ট সেইটো যথেষ্ট বেছি, যথেষ্ট বেছি। গতিকে আমাৰ এনেকুৱা ধৰণৰ এটা কাউন্সেলিঙৰো বা এনেকুৱা ধৰণৰ এটা সেলৰো হয়তো প্ৰয়োজন আছে, যে উপযুক্ত চিকিৎসাটো খুব কম ধৰণেৰে কম খৰচত আমি কেনকোট কৰিব পাৰিম, তেনেকুৱা ধৰণৰ কাউন্সেলিং কিছুমানো হয়তো আমাৰ গাঁৱে ভূঞে বা নগৰে চহৰে আমাৰ তেনেকুৱা স্থাপন কৰাৰ প্ৰয়োজন আছে। কোনে কৰিব, চৰকাৰে কৰিব, সেইটো চৰকাৰে কৰিব পাৰে বা বিভিন্ন ধৰণেৰে এন জি অ'বিলাকে কৰিব পাৰে বা সচেতন নাগৰিকে কৰিব পাৰে, যে আমি যিহেতু এখন কল্যাণকামী ৰাষ্ট্ৰৰ নাগৰিক, আমি সদায় চৰকাৰ ডাক্তৰ সকলো আমি সকলোৱে এই বস্তুটো আমি শ্বেয়াৰ কৰিব লাগিব, যে এইটো আমাৰ সকলোৰে নৈতিক কৰ্তব্য। যদি আজি কোনো এন জি অ' ওলাই আহে যে তেওঁলোকে এটা এনেকুৱা এটা সংস্থা গঠন কৰক, চেল এটা, যিটোৰ দ্বাৰা এই ধৰণৰ চিকিৎসা এই ধৰণৰ চিকিৎসালয়ত দিব পৰা যাব, বা আপুনি দিল্লীলৈ গ'লে এইখিনি মানুহে আপোনাক সহায় কৰিব, এইটো জেগাত আপোনালোকে থাকিব পাৰিব, আপোনালোকৰ যদি পইচাৰ নাটনি হৈছে সাময়িকভাৱে আমি সহায় কৰিম, পৰৱৰ্তী পৰ্যায়ত আপোনালোকে এইখিনি পাব। আমাৰ যিহেতু অৰ্থনৈতিকভাৱে পিছপৰা বহু ক্ষেত্ৰত আমি সেই ধৰণৰ আন্তঃগাঁথনি নাই, বহু ক্ষেত্ৰত হয়তো আমাৰ দুখীয়া মানুহসকলে উপযুক্ত চিকিৎসাটো নাপায়, গতিকে আমি সমাজত এনেকুৱা বহুত ব্যৱস্থা কৰিবলগীয়া আছে যিটো ব্যৱস্থাৰ দ্বাৰা আমি সমাজৰ প্ৰত্যেক ছেকশ্যনৰ মানুহক আমি সেৱা আগবঢ়াব পাৰোঁ। নিশ্চয় সেইটো এটা বৰ গুৰুত্বপূৰ্ণ কথা বুলি মই ভাবিছোঁ। নিশ্চয় অতি ডাঙৰ কথা এই চেল গঠনৰ কথাটো, বা এনেধৰণে কোনে কাম কৰিব, কোনে আগবাঢ়ি আহিব, সি এটা চিন্তা কৰিবলগীয়া কথা। হয়তো স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে যদি আমাৰ অনুষ্ঠান চাইছে বা চৰকাৰৰ কোনোবা মুৰব্বী যদি অনুষ্ঠান চাইছে, এবাৰ এই কথাখিনি এবাৰ ভাবি চাব। আমি মিনতি বৰ্ধকৰ বাইদেউ কাষলৈ গৈছোঁ, সময় কম আছে, এই পৰিয়ালটো দেখিলে বাইদেউ তিনিজনৰ অৱস্থা অতি বেয়া, মাক দুটি সন্তান,
নলবাৰী কথা কৈ তেনেকুৱা হয়তো বহুতো পৰিয়াল আমাৰ মাজত আছে বা আমাৰ দেশত আছে, কিন্তু আমাৰ মানে মই ভাবোঁ যে আমি যেতিয়া এটা সেৱা মানে ছাৰ্ভিচ, আমি ছাপ'জ গভৰ্ণমেণ্ট ছাৰ্ভেণ্ট, মানে আমি আচলতে এটা সেৱাৰ কামহে কৰোঁ। আমি চাকৰিটো কিবা এইটো মোৰ কিবা এটা বুলি ধৰি ল'ব নালাগে, যি চাকৰিয়ে হওক সেইটো সকলোৱে, অকল হস্পিটেলখনত যে অকল ডাক্তৰেই সদায় সেৱা কৰিব লাগিব আৰু তেওঁলোকে হাজাৰ হাজাৰ ৰোগীৰ ক্ষেত্ৰত তেওঁলোকৰ মন একেবাৰে বিচলিত হ'ব নালাগিব, কিন্তু বাকী কেৰাণীজনে মহৰীজনে যিজনে কাম কৰি আছে তেওঁ চাহকাপ খাই বুলি পেলাই বহি থাকিব, মানুহজন থিয় হৈ থাকিব, লেখিনি দিব, সেইটোও নহয়। সকলো মানুহেই এটা সেৱাৰ মনোবৃত্তি অকণমান ৰাখিবলৈ চাব লাগিব। আমি এতিয়া যিহেতু কল্যাণকামী ৰাষ্ট্ৰ বুলি তেখেতে কৈছে, আৰু আমি অন্য দেশলৈ চাব লাগিব চকু মেলি, যে আমি উন্নতি কেনেকৈ হ'ব আমাৰ দেশখনৰ। আমাৰ দেশখনৰ যদি উন্নতি হ'ব লাগে তেন্তে আমি সকলোৱে অকণমান হ'লেও আমি এটা গভৰ্ণমেণ্টৰ চাকৰি কৰি এটা দৰমহা পাইছোঁ, গতিকে এইটো নহয় যে আমি আৰু কাম কৰিছোঁ মোৰ ইমানখিনি দিব লাগিব, এইটো আমাৰ খালী ৰাইট ৰাইট ৰাইট, আমি ভাবি আমাৰ কি পাবলগীয়া আছে সেইটোৱে চালে নহ'ব, দিবলগীয়াটো কি আছে, মানে মনৰ যথৰতা আমি আঁতৰাব লাগিব, দেশৰ ৰাজনৈতিক মানসিক পৰিৱৰ্তন, মানসিক পৰিৱৰ্তন প্ৰয়োজন আছে, এইটো নিজে ভাবি চোৱা কথা, এইটো কোনেও পৰিৱৰ্তন বাহিৰৰ পৰা কৰি দিব নোৱাৰে। বাইদেউ মই কিন্তু এটা কথা কৈছোঁ, এই যে ৰোগী আৰু মানে চিকিৎসকৰ সম্পৰ্কটোৰ কথা কৈছোঁ আৰু ট্ৰিটমেণ্টৰ ক্ষেত্ৰত, এইখিনি সময়ত আমাৰ সাধাৰণ মানে মানুহৰ সজাগতা আৰু সচেতনতাটো একদম কম, তেওঁলোকে খালি মানে যেতিয়া হস্পিটেলত আহে, আমি বাইদেউ পেচেণ্টৰ লগত যেতিয়া ডিল কৰি থাকোঁ দেখোঁ যে তেওঁলোকে এটা বহুত ধৰণৰ মানে 60% বুলি কৈছোঁ ৰোগীয়ে এনেকুৱা এটা লৈ আহে, মানে তেওঁলোকে মানসিকভাৱে প্ৰস্তুত হৈ আহে যে ডক্টৰজনে চিকিৎসা নকৰিব, তেওঁক অৱহেলা কৰিছে বা তেওঁক ভালদৰে চোৱা নাই, মানে এই বস্তুটো আৰু ভয় এটা সোমাই গৈছে। হয়তো কিছুমান ঘটনা ইয়াৰ বাবে কাৰক হ'ব পাৰে, কিছুমান ঘটনা অসমত সংঘটিত হৈছে যাৰ বাবে ভয় এটা সোমাই গৈছে, সেই ভয়টো আঁতৰ কৰক, চিকিৎসকসকলৰ নেতৃত্ব ল'ব লাগিব, অভিভাৱকসকলৰ নেতৃত্ব ল'ব লাগিব, পৰিৱেশ এটা সৃষ্টি হ'ব লাগিব, মানসিকতাৰ পৰিৱৰ্তন হ'ব লাগিব। আমি আকৌ এবাৰ বাইদেউ দেশৰ ৰাজধানী দিল্লীলৈ গৈছোঁ, পাৰ্থ আছে, পাৰ্থ কিবা নতুন খবৰ লাভ কৰিছে নেকি চিকিৎসালয়ৰ পৰা? এই মুহূৰ্তলৈকে নতুন খবৰ আমাৰ হাতলৈ একো অহা নাই, আমি আশা কৰিছোঁ ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ যাতে সেই আজিৰ দিনটোত সেই কন্যা সন্তানটি 10 দিনত ভৰি দিছে, কন্যা সন্তানটি অতি শীঘ্ৰেই আৰোগ্য হওক আৰু ডিব্ৰুগড়লৈ, নিজৰ বাসগৃহলৈ, ডিব্ৰুগড় জিলাত যি স্থানত তেওঁৰ বাসগৃহ আছে তালৈ ঘূৰি যাওক। আজিৰ দিনটোত আমি চেষ্টা কৰিছিলোঁ পিতৃ মাতৃৰ সৈতে বা অন্য যিজন ডিব্ৰুগড়ৰ পৰা চিকিৎসক আহিছে তেওঁলোকৰ কথা পাতিবলৈ, কিন্তু তেওঁলোকে আমাক জনাইছিলে যে এই কন্যা সন্তানটিৰ শৰীৰৰ অৱস্থা যথেষ্ট ক্ৰিটিকেল, তেওঁ নিওনেটেল ইণ্টেনচিভ কেয়াৰ ইউনিটত তেওঁৰ চিকিৎসা চলি আছে, গতিকে আমি বেছি তেওঁলোকক জোৰ নিদিলোঁ বা তেওঁলোকৰ ওপৰত বেছি প্ৰেছাৰ দিব নিবিচাৰিলোঁ, তেওঁলোকক আমি বেছি ৰিকুৱেষ্ট নকৰিলোঁ তেওঁলোকে যাতে আমাৰ আগত দুটা বক্তব্য কওক, সংবাদ মাধ্যমৰ ওচৰত তেওঁলোকে নিশ্চয় পিছতো ক'ব পাৰিব। এতিয়া আমাৰ ওচৰত ভগৱানৰ এটাই প্ৰাৰ্থনা, সেইটো হৈছে সেই কণমানি দেৱতুল্য শিশুটো যাতে আৰোগ্য হোৱা হওক আৰু পুনৰ নিজৰ বাসগৃহলৈ ঘূৰি যাওক। বৰ সুন্দৰ কথা পাৰ্থ, আমি আপোনাক ধন্যবাদ জনাইছোঁ, কিন্তু নিশাৰ ভাগতো আমাৰ বাতৰি অব্যাহত ৰাখিম, বিশেষ অনুষ্ঠান সম্প্ৰচাৰ কৰি থাকিম সেই শিশুটিৰ বাবে। ৰীতা বৰা ফুকনৰ বা কাষলৈ আকৌ এবাৰ গৈছোঁ, বাইদেউ আপোনাৰ পৰা শেষ মুহূৰ্তত জানিব বিচাৰিছোঁ, এতিয়া সকলোৱে মাত্ৰ এটাই প্ৰাৰ্থনা যে শিশুটি ভাল হ'ব লাগে, আপুনি কি কামনা কৰে, আপোনাৰ মনৰ ভাৱ আমি জানিব বিচাৰিছোঁ। মই ডেফিনেটলি শিশুটো ভাল হোৱাটোৱে ইচ্ছা কৰোঁ আৰু মই এইখিনিতে এইকণ সুবিধা লৈছোঁ আমাৰ প্ৰধানমন্ত্ৰীক ধন্যবাদ জনাবলৈ, কাৰণ তেওঁ ইমান সুকলমে কেঁচুৱাটো তাত উপস্থিত হ'বলৈ সহায় কৰিলে, আৰু লগতে এইটো কামনা কৰোঁ যে আমাৰ ইয়াত আৰু বহুতো শিশু আছে যিয়ে সুবিধা এনেকুৱা ধৰণৰ সুবিধা নোপোৱাৰ কাৰণে কেতিয়াবা সেই সুখা ইয়াতে চাগে ল'বলগীয়া হ'ব, সেই সুবিধাবোৰ যদি আমাৰ ইয়াতো আহে তেতিয়াহ'লে খুব ভাল হয়। বহুতখিনি আমাৰ কাৰণে গভৰ্ণমেণ্টে কৰিছে, বহুতখিনিয়ে কৰিছে মই কওঁ, কাৰণ আৰু কৰিবলগীয়া আছে। বাইদেউ আপোনাক ধন্যবাদ জনাইছোঁ আৰু আপোনালোকক আমি আকৌ এবাৰ প্ৰশংসা কৰিছোঁ, কাৰণ আপোনালোকে সময় উপযোগী পদক্ষেপ গ্ৰহণ কৰিছে, সিদ্ধান্ত গ্ৰহণ কৰিছে, ষ্টুডিঅ'ত উপস্থিত থকা অতিথিসকলকো অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ, ইমান ব্যস্ততাৰ মাজতো আমাৰ মাজত আজি উপস্থিত হ'ল। সকলোৱে এটি গোটেই দেৱশিশুটিৰ প্ৰতি আমি প্ৰাৰ্থনা জনাইছোঁ যাতে সেই দেৱশিশুটিৰ মংগল হয় আমি কামনা কৰিছোঁ, আৰু আমাৰ সমাজত যিসকল ৰোগগ্ৰস্ত শিশু আছে মানুহ আছে সকলোৰে মংগল হওক, তেওঁলোকে উপযুক্ত চিকিৎসা পাওক, তাৰ কাৰণে আমি প্ৰাৰ্থনা জনাইছোঁ। নমস্কাৰ, নিশ্চয় অশেষ ধন্যবাদ জনাইছোঁ। আৰু নিউজ 18ৰ এই ষ্টুডিঅ'ৰ মজিয়াৰ পৰাও আমি আশা কৰিছোঁ, কামনা কৰিছোঁ সেই শিশুটি যাতে আৰোগ্য হৈ উঠে। ইয়াৰ লগে লগে এই বিশেষ অনুষ্ঠানৰ পৰা মই প্ৰাঞ্জলে বিদায় লৈছোঁ, নমস্কাৰ।